বিপদৰ সময়ত এষাৰ মাত দিয়াটো হৈছে মানৱীয় এক ধৰ্ম আৰু সেই বিপদত পৰা লোকসকলক সহায় কৰাটো হৈছে প্ৰত্যেকৰে দায়িত্ব আৰু কৰ্তব্য আৰু তেনে উদ্দেশ্য লৈয়ে গহপুৰৰ বাকৈদলনি গাঁও পঞ্চায়তৰ কৰ্তেল গাঁও কাৱৈমাৰী মিশ্ৰ গাঁৱত উপস্থিত হৈছেহি গ্ৰীণ আচিয়ানা ৱেলফেয়াৰ ফাউণ্ডেশ্যনৰ কৰ্তৃপক্ষ মোৰ সতীত হয় দেখাব এই মুহূৰ্তত এয়া দৃশ্য তেওঁলোকে যিসকল বৰ্ণাট্য তেওঁলোকক বান সাহাৰ্য প্ৰদান কৰিছে কিয়নো এই অঞ্চলৰ ৰাইজ এক প্ৰকাৰ দিশহাৰা হৈ পৰিছিল বানৰ কবলত পৰি সকলোবিলাক ঘৰ দুৱাৰ ছিন্ন ভিন্ন হৈ গ'ল তেওঁলোকৰ গোধনসমূহ এফালে বানে উটুৱাই লৈ গ'ল বহু পৰিয়ালৰ আৰু তাৰপাছত এক অসহায় অৱস্থা দেখা দিছে আৰু তাৰপাছত এই লোকসকলক এক প্ৰকাৰৰ সহায় কৰিবলৈ এষাৰ মাত দিবলৈ এনেদৰে তেওঁলোক আহি পাইছেহি বাইদেউ অকণ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু বিপদত পৰা লোকসকলক মাত এষাৰ দিয়াটো মানৱীয় ধৰ্মতেই পৰে তাৰ সমান্তৰালকৈ তেওঁলোকক সহায় কৰাটো আমাৰ প্ৰত্যেকৰে দায়িত্ব আৰু কৰ্তব্য সেইখিনি আপোনালোকে আজি কি ক'ব হয় আজি অকণমান আমি ক্ষুদ্ৰতম প্ৰয়াস কৰিছোঁ গ্ৰীণ আছিয়ানা ৱেলফেয়াৰ ফাউণ্ডেশ্যনৰ তৰফৰ পৰা গতিকে আমি অ শান্তি পাইছোঁ আজি যে কয় বহু দিনৰ পিছত অকণমান শান্তি পাইছোঁ কাৰণ যিখিনি বিপদত থকা মানুহ তেখেতসকলক অলপমান আমি আহি সকাহ দিব পাৰিছোঁ বা এসাঁজ অন্ন আমি তেখেতসকলক দিব পাৰিছোঁ সেইখিনি অনুভৱখিনি খুবেই মানে ভাল লগা গতিকে আমি আশা কৰিছোঁ আমি যেনেকৈ ক্ষুদ্ৰতম প্ৰয়াস কৰিছোঁ ঠিক তেনে এনেদৰে সকলো আগবাঢ়ি আহক সকলোৰে বিপদত যদি সকলোৱে লগ দিয়ে তেতিয়াহ'লে সমাজখন আগবাঢ়িব বা সকলোৱে বিপদৰ পৰা মানে আঁতৰি পেলাই এখন সুস্থ সমাজ গঠন হ'ব নিশ্চয় আমি প্ৰত্যেকেই তাত হাতো জান দিব লাগিব আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু একে আপোনালোকে মানৱ ধৰ্ম পালন কৰি আছে বিপদত পৰা লোকসকলৰ ওচৰলৈ আহিছে মাত এষাৰ দিছে আপোনালোকৰ দায়িত্ব পালন কৰিছে কিবা এটা দি তেওঁলোকক সহায় কৰিছে এই গতিকে কি ক'ব এই মুহূৰ্তত এই এই অঞ্চলৰ ৰাইজখিনিত বহু তেওঁলোকৰ সমস্যা নিশ্চয় আমি এইবাৰ দেখা পাইছোঁ গহপুৰ অঞ্চল বানপানী যথেষ্ট ক্ষতি হৈছে ক্ষতিগ্ৰস্ত হৈছে আৰু সেই তেওঁলোকৰ বহুখিনি যাৱতীয় কৃষি সম্পদৰ পৰা আদি কৰি গোধন সম্পদৰ পৰা বহুখিনি হানি হৈছে বৰঞ্চ এতিয়া তেওঁলোকৰ ফালৰ পৰাই কোৱা শুনিছোঁ যে তেওঁলোকে দুই এদিন লঘোনেও আছে তেনে অৱস্থাত আজি আমি চাইনিং গ্ৰীণ এছ ৱেলফাৰ ফাউণ্ডেশ্যনৰ তৰফৰ পৰা আপোনালোকৰ সহযোগত সাংবাদিকসকলক আমি যোগাযোগ কৰিছিলোঁ যে কোনখন গাঁৱৰ আটাইতকৈ ক্ষতিগ্ৰস্ত হৈছে তেতিয়া আপোনালোকে বৰদলৈ এই গাঁওখনৰ কথা আপুনি উনুকুৱাইছিল মিশ্ৰ গাঁৱৰ কথা সেই উদ্দেশ্যে আজি এই গাঁওখনত আহি যিকেই কেইঘৰ ইয়াত ক্ষতিগ্ৰস্ত হৈছিলে আমি আমাৰ ক্ষুদ্ৰ প্ৰয়াসৰ জৰিয়তে ইয়াত কিছু সাহায্য বিতৰণ কৰিবলৈ আমি সক্ষম হ'লোঁ আৰু সেইখিনি সকলোৱে সহায় সহযোগিতা আপোনালোকে আগবাঢ়িছে আৰু এই দুৰ্যোগৰ দিনত মই ভাবোঁ আমি সকলোৱে একগোট হৈ এই দুৰ্যোগমুখী হোৱা জনসাধাৰণক আমি অকণমান হ'লেও সহায় সহায় সহযোগিতা যদি আগবঢ়াওঁ তেওঁলোক নিশ্চয় সেই বিপদৰ পৰা মুক্ত হ'ব নিশ্চয় স্থানীয় লোক আছে আপোনাৰ ওচৰলৈ আহিছোঁ খুব চমুকৈ যিহেতু আজি গ্ৰীণ আছিয়াৰনা ৱেলফেয়াৰ ফাউণ্ডেশ্যনৰ লোকসকল আহিছে তেওঁলোকে ৰাইজৰ কাষত কিছু খাদ্য সামগ্ৰীও বিলাইছে খবৰ লৈছে গতিকে এই পদক্ষেপক কেনেদৰে আপোনালোকে নিশ্চয়কৈ আমি শলাগ ল'ব লাগিব আমাৰ যিহেতুকে দক্ষিণাঞ্চলৰ এইটো এটা পাৰ্ট বাকুদালি গাঁও পঞ্চায়ত বানাকান্ত ৰাইজে যিখিনি এটা ভুক্তভোগী যেনেধৰণৰ পৰিস্থিতিৰ মোকাবিলা কৰি আছে তেনেক্ষেত্ৰত কিছু সকাহ দিবৰ কাৰণে আমাৰ টাইনিং গ্ৰীণ আছিয়ানা ৱেলফেয়াৰ ফাউণ্ডেশ্যনৰ সঞ্চালক আমাৰ কিশোৰ হাজৰিকা ডাঙৰীয়া আমাৰ স্নিগ্ধা আমাৰ বাইদেউ তেখেতসকলৰ যি অৱদান তেখেত যিখিনি এটা উদ্দেশ্য আগত ৰাখিবলৈ যি আমাৰ বানাকান্ত ৰাইজৰ কাৰণে যিখিনি সহযোগ আগবঢ়াইছে আমি শলাগ ল'ব লাগিব আৰু হয় আমি ধন্যবাদ জনাইছোঁ আপোনাৰ খুব চমকৈ কি ক'ব এই পদক্ষেপক নিশ্চয় প্ৰশংসনীয় আমি বিশেষভাৱে বাকৰি দলি এইখিনি সমগ্ৰ যিখিনি বানপীড়িত ভুক্তভোগী ৰাইজ তেওঁলোকৰ স মানে সহায়ৰ হাতৰ আগবঢ়াবৰ কাৰণে বিশেষকৈ আমাৰ গ্ৰীণ আচিন ফাউণ্ডেশ্যনৰ স্বত্বাধিকাৰী আমাৰ হাজৰিকা আৰু গোস্বামী বাইদেউ ডাঙৰিয়ানীয়ে যিখিনি সহায়ৰ হাৰ আগবঢ়াই আমাৰ এই বৰ্ণাট্যৰ মাজত আজি মানে যি মানৱতা নিৰ্দৰ্শন প্ৰদৰ্শন কৰিছে তেওঁলোকৰ মই অশেষ কৃতজ্ঞতা আৰু ধন্যবাদ নিশ্চয় আৰু এয়া হৈছে মানৱীয়তা প্ৰকৃত মানৱীয়তা আৰু এনেদৰে গহপুৰৰ বাকৰিডালি গাঁও পঞ্চায়তৰ প্ৰায় তিনি চাৰিখনকৈ গাঁৱত বৰ্ণাত্ৰসকলৰ দুখ দুৰ্দশাই খবৰ লোৱাৰ লগতে তেওঁলোকক কিছু খাদ্য সামগ্ৰী বিতৰণ কৰিছে যাতে কিছু পৰিমাণে এটা দিনৰ বাবে দিনৰ বাবে হ'লেও যাতে তেওঁলোকে সকাহ পায় আৰু তাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰিছে আৰু এই পদক্ষেপক এতিয়া স্থানীয় ৰাইজে বা গাঁওবাসীয়ে শলাগ লোৱা পৰিলক্ষ হৈছে like